hospital. Hood Kuran Majote, the Kibulapagosa, Void of Pharmacy Birute, Brihot of Vizan Aram Pohose, License Notoka Pharmacy Birute, Vizan Solice, Seal Corise, Keba Kono Pharmacy, Hood Kuran Majote, the Kibulapagosa, Void of Pharmacy Birute, Kotur Hoporisa Prokakonaru, Ovizan Solice, Mutor Hegutapuna, Coborjonesu. Hood Kuran Majote, Ovoid of Pharmacy Birute, Brihot of Vizan. License not talk of pharmacy, a pharmacy, solice, obiza. Onuka potrobikin, pharmacy, seal, o hot, porridor, cocor, dollar. Rupohi hator, kawaimari, aru, lailuri, on solot, it are obizan solice. Obizan or homate, pharmacy, bontokori, polayan, shotati karir. কেবাখন অবৈধ ফার্মাসি বন্ধ করে ঔষধ পরিদর্শকৰ দলটোৱে আৰু অসম চৰকাৰৰ নিৰ্দেশ মৰমে অবৈধ ফার্মাসিৰ বিৰুদ্ধে এতিয়া তীব্র অভিযান অবৈধ ফার্মাসিৰ বিৰুদ্ধে অভিযান চলি থাকিব ঔষধ পরিদর্শকে এই মন্তব্য কৰিলে লাইসেন্স নথকা ফার্মাসিৰ বিৰুদ্ধে লোৱা হ'ব বিহিত ব্যৱস্থা Allopathic, Ohot Bikrikora, Kobi Rasor, Birutio, Ovisan Solibo, Kutika Hapo Hanhok, Apanagazi, Ovoid of Babeku Pharmacy, Solace, Hut Kuran Majotata, Ovoid of Pharmacy, Birutta, Brihot, Ovisan Arabo Jose, License Notoka, Pharmacy, Pharmacy, Ovisan Solise, Kevakon Pharmacy, Bottoman Homer, Silk or Abulizan Paragose, Onuka Potrobiki, Pharmacy, Silk or Jose, Ohot Polidor Hokor, Dole, Silk orise, Rupohi Hator, Kaumari, Aru, Lailuri, On Solotita, A, Ovisan, Ovisan or Homer, Pharmacy, Bontokori, G, Sotanicari, Selekis of পলায়ন কৰিছে কাৰণ অবৈধভাৱে হে ফার্মাসিখন চলাই আছিল বহু দিনৰ পৰা কেবাখনো অবৈধ ফার্মাসি বন্ধ কৰিছে ঔষধ পৰিদৰ্শকৰ দলটোৱে আৰু অসম চৰকাৰৰ যি নিৰ্দেশ দিছে হে নিৰ্দেশ মৰমে অবৈধ ফার্মাসিৰ বিৰুদ্ধে এটা তীব্র অভিযান আৰম্ভ হৈছে অবৈধ ফার্মাসিৰ বিৰুদ্ধে অভিযান চলি থাকিব অসমৰ ভিন্ন প্ৰান্তত এই অভিযান চলিব ঔষধ পৰিদৰ্শকে এই মন্তব্য আগবঢ়াইছে License not hoka, pharmacy birute, lua hobo, bihito bebosta, G hokole, license not hoka koi, pharmacy, beba solai as a he oboid of pharmacy birute, ovisan solibo, aru, G sotavicari as a he sotavicari birute, bihito bebosta, grohon corribolitia, spostako quadicable pagase, anate, elopeti, opat bikrikora, covidas or birute, ovisan solibo, license as an I kikini hokolkini porika corribo, nirikon corribo, tarpisate, teoluk or birute, jodiha license not hoka solai as a teoluk or birute. ব্যবস্থা গ্রহণ কৰিব বুলি ঔষধ পৰিদৰ্শকে এটা মন্তব্য আগবঢ়াইছে তেওঁ স্পষ্টকৈ কোৱা দেখিবলৈ পোৱা গৈছে অসমৰ ভিন্ন প্ৰান্তত এটা অসম চৰকাৰৰ নিৰ্দেশ মৰমে অবৈধ ফার্মাসিৰ বিৰুদ্ধে অভিযান অবৈধ ফার্মাসিৰ বিৰুদ্ধে অভিযান চলি থাকিব ঔষধ পৰিদৰ্শকে মন্তব্য আগবঢ়াইছে এনেদৰে ৰাজ্যৰ ভিন্ন প্ৰান্তত আমি নজনা কৈ বহু অবৈধ ফার্মাসি চলি থকা দেখিবলৈ পোৱা গৈছে যাৰ পৰা বহু লোকে ঔষধ ক্ৰয় কৰিছে গতিকে সাৱধান হওক তাৰ লগতে জি সকলে সত্তাধিকাৰী হে সকলোকো হকিয়নি আপোনালোকে সাৱধান হওক এনেকৈ যদি ফার্মাসি আপোনালোকে চলাই আছে তেন্তে এতিয়াই বন্ধ কৰক কাৰণ আপুনি বিপদত পৰিব কাৰণ আপোনাৰ পিছত এবাৰ ঔষধ পৰিদৰ্শকৰ দল পৰিছে কাৰণ তেওঁলোকে বিচাৰিছে অভিযান চলাইছে আৰু বিচাৰি জি সকল জি ফার্মাসিৰ License nai he pharmacy bira sottadhikari biruddhe bihito byabostha grohon korar logote he pharmacy seal kora bortoman homoy dekhibole paoa gese aru bortoman homoy dekhibole paoa gese license thoka pharmacy enedore eta obhijan cholise dushang apnaloke dekhibole paise ei pharmacy license nai aru enedore oukhot poridorkokor dole obhijan cholise aru montobbo korise jetia loike okhomot oboidha pharmacy sampurna rupe bondho no hoy seal kori dia no hoy tetia loike choli thakibo ei obhijan License not hoka pharmacy birute lua hobo bihito byabostha allopathic oukhot bikri kori covidas or biruteo obhijan solibo sabodhan hok kono loke jodi oboidhabhabe pharmacy cholai ase oboidhabhabe license not thaka koi apuni jodi pharmacy cholai ase tete sabodhan hok karon apunar birute bihito byabostha grohon kora hobo aru oboidha pharmacy seal nokoraleke sampurna rupe bondho nokoraleke obhijan choli thakibo boli oukhot poridorshoke montobbo আগবঢ়াইছে অসম চৰকাৰৰ নিৰ্দেশ মৰমে অবৈধ ফার্মাসিৰ বিৰুদ্ধে অভিযান চলিব অসমৰ ভিন্ন প্ৰান্তত অভিযান চলিব যদি কোনো লোকে অবৈধ ফার্মাসি চলাই আছে তেন্তে এতিয়াই বন্ধ কৰক নতুবা আপুনি কিন্তু ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব আপোনাৰ ওচৰত যদি লাইসেন্স নথকাকৈ আপুনি ফার্মাসি চলাই আছে তেন্তে আপুনি কিন্তু বিপদত পৰিব কাৰণ এবাৰ অসম চৰকাৰে কঠোৰ নিৰ্দেশ দিছে জি ফার্মাসিৰ সত্তাধিকাৰীৰ লাইসেন্স নাই হেই Pharmacy seal kori dia hobo tar logote he sottadhikarir biruddhe bihito byabostha grohon kora hobo
আৰু আমাৰ ওচৰত মন্তব্য আছে মন্তব্য এবাৰ শুনাই লব বিচাৰিছো হয় আমি আজি কাৱৈমাৰি অঞ্চলত আৰু আপোনাৰ লাইলুৰি অঞ্চলত আমি অভিযান চলাইছো আৰু আমি যোনখিনি মেডিসিন প্রিমাইস সেইখিনি আমি চাইছো তার এতিয়ালৈকে আমি চাই আছো আৰু বহুতকেইখন দোকান বন্ধ কৰিছো আৰু তাৰ বিধিগত ব্যৱস্থাও লোৱা যাব লাইসেন্স প্ৰিমাইছো আমি বহুতখিনি ভিজিট কৰিছো তাত যোনখিনি আমি পাইছো সেইখিনি আমি অলৰেডি ৰিপৰ্ট কৰিম এটো অব্যাহত থাকিব এটোতো কণ্টিনিউয়াছ প্ৰচেছ এটো আগতেও চলি আছিলে ভৱিষ্যতেও চলিব গতিকে সেইখিনিতো আমাৰ ডিউটি আমাৰ কৰ্তব্য গতিকে সেইখিনি কৰি ৰাখিম আচ্ছা কবিৰাজৰ বছৰ আমি চাই আছো বাৰু সেইখিনি লৈ পেলাই মই যিখিনি বিধিগত ব্যৱস্থা কৰিব পৰা যায় সেইখিনি নিশ্চয় কৰিম সেইখিনিৰ ওপৰত মই নিশ্চয় ব্যৱস্থা কৰিম এয়া আপোনালোকে মন্তব্য স্পষ্টকৈ শুনিবলৈ পাইছে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব কবিৰাজৰ বিৰুদ্ধেও এলোপেথিক ঔষধ যিসকলে বিক্ৰী কৰা সেই কবিৰাজসকল সাৱধান হওক আৰু যাৰ লগতে যিসকলৰ লাইচেন্স নাই লাইচেন্স নথকাকৈ ফাৰ্মাচী চলাই আছে সেইসকল লোকো সাৱধান হওক কাৰণ আপোনাক আপোনাৰ বিৰুদ্ধে বিহিত ব্যৱস্থা ল'ব আপোনাৰ ফাৰ্মাচী সম্পূৰ্ণৰূপে চিল কৰি দিব অসম চৰকাৰে নিৰ্দেশ দিছে কঠোৰ হৈ পৰিছে অসম চৰকাৰ খুটখুৰৰ অভিযান চলি থকাৰ মাজতে এতিয়া যিসকলে অবৈধ ফাৰ্মাচী চলাই আছে সেইসকলৰ বিৰুদ্ধে এতিয়া কঠোৰ হৈ পৰিছে অসম চৰকাৰ ফাৰ্মাচীয়ে অভিযান চলিছে আৰু যাৰ লাইচেন্স নাই যি স্বত্বাধিকাৰীৰ লাইচেন্স নথকাকৈ ফাৰ্মাচী চলাই আছে সেই স্বত্বাধিকাৰীৰ বিৰুদ্ধে কিন্তু বিহিত ব্যৱস্থা গ্ৰহণ কৰিব ফাৰ্মাচী সম্পূৰ্ণৰূপে চিল কৰি দিব এনেদৰে এতিয়া মন্তব্য আগবঢ়োৱা আমি দেখিবলৈ পাইছোঁ লাইচেন্স নথকা ফাৰ্মাচীয়ে এতিয়া অভিযান চলিছে অনুজ্ঞাপত্ৰ বিহীন ফাৰ্মাচী চিল কৰিছে আৰু ৰূপহী ঘাটৰ কাৱৈমাৰী আৰু লাইলুৰি অঞ্চলত এই অভিযান চলিছে আৰু তাত দেখিবলৈ পোৱা গৈছে এয়া অবৈধভাৱে লাইচেন্স নথকাকৈ এই ফাৰ্মাচী কেইখন বহুদিনৰ পৰা চলাই আছিলে আৰু যেতিয়া অভিযান হয় সেই সময়ত আচলতে স্বত্বাধিকাৰীয়ে পলায়ন কৰে অভিযানৰ সময়তে ফাৰ্মাচী বন্ধ কৰি স্বত্বাধিকাৰীয়ে পলায়ন কৰিছে আৰু অৱশেষত দেখিবলৈ পোৱা গৈছে কেইবাখনো ফাৰ্মাচী ইতিমধ্যে বন্ধ কৰিছে ঔষধ পৰিদৰ্শকৰ দলটোৱে অসম চৰকাৰৰ নিৰ্দেশ মৰ্মে অবৈধ ফাৰ্মাচীৰ বিৰুদ্ধে অভিযান চলি থাকিব অসমৰ ভিন্ন প্ৰান্তত যেতিয়ালৈকে এই অবৈধ ফাৰ্মাচীসমূহ বন্ধ নহয় তেতিয়ালৈকে চলি থাকিব বুলি স্পষ্টকৈ মন্তব্য কৰিছে লাইচেন্স নথকা ফাৰ্মাচীৰ বিৰুদ্ধে লোৱা হ'ব বিহিত ব্যৱস্থা তাৰ লগতে এলোপেথিক ঔষধ বিক্ৰী কৰা কবিৰাজৰ বিৰুদ্ধেও অভিযান চলিব গতিকে সাৱধান হওক অসমত যদি কোনো ঠাইত আপোনালোকৰ আশে পাশে দেখিছে তেন্তে বা সেই স্বত্বাধিকাৰীসকলে এই বাতৰি চাই আছে তেন্তে আপোনালোক সাৱধান হওক কাৰণ আপোনাৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব আপুনি যদি লাইচেন্স নথকাকৈ অবৈধ ফাৰ্মাচী চলাই আছে তেন্তে এতিয়াই বন্ধ কৰক নতুবা আপুনি বিপদত পৰিব আপোনাৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব অসম চৰকাৰে এতিয়া কঠোৰ নিৰ্দেশ দিছে কাৰণ অসমৰ ভিন্ন প্ৰান্তত এই অভিযান চলিব আৰু সেই অভিযানৰ ভিত্তিত যিসকল স্বত্বাধিকাৰীৰ ওচৰত লাইচেন্স নাই লাইচেন্স নথকাকৈ ঔষধ বিক্ৰী কৰি আছে অবৈধভাৱে ফাৰ্মাচী চলাই আছে তেওঁলোকৰ বিৰুদ্ধে কিন্তু বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব আপোনাৰ ফাৰ্মাচী সম্পূৰ্ণৰূপে চিল কৰি দিব তাৰ লগতে আপোনাক কিন্তু শাস্তি প্ৰদান কৰিব চৰকাৰে গতিকে সাৱধান হওক প্ৰশাসনে শাস্তি দিব আপোনাক লাইচেন্স নথকা ফাৰ্মাচী এতিয়া অভিযান চলা আপোনালোকে এয়া দেখিবলৈ পাইছে অনুজ্ঞাপত্ৰবিহীন ফাৰ্মাচী চিল কৰি দিছে ঔষধ পৰিদৰ্শকৰ দলে ৰূপহীহঁতৰ কাৱৈমাৰী আৰু লাইলুৰি অঞ্চলত এতিয়া এই অভিযানৰ সময়তে ফাৰ্মাচী বন্ধ কৰি পলায়ন কৰিছে স্বত্বাধিকাৰীয়ে কিন্তু অসমৰ ভিন্ন প্ৰান্তত যদি কোনো লোকে এনে কাম কৰি আছে কোনো সাৰি নাযাব কাৰণ আপোনালোকৰ বিৰুদ্ধে এতিয়া অসম চৰকাৰ কঠোৰ হৈ পৰিছে যিসকলে লাইচেন্স নথকাকৈ এই অবৈধভাৱে ফাৰ্মাচী চলাই আছে সেইসকলৰ বিৰুদ্ধে এতিয়া অসম চৰকাৰে কঠোৰ পদক্ষেপ গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে গতিকে এনে লোকৰ যদি কোনো খবৰ পোৱা যায় তেন্তে আপোনাৰ বিৰুদ্ধে কিন্তু বিহিত ব্যৱস্থা গ্ৰহণ কৰিব বুলি স্পষ্টকৈ কোৱা দেখিবলৈ পোৱা গৈছে এলোপেথিক ঔষধ বিক্ৰী কৰা কবিৰাজৰ বিৰুদ্ধেও অভিযান চলিব সেই কবিৰাজ সকলো সাৰি নাযাব যদি কোনো লোকে এনেদৰে বিকি আছে তেওঁলোকৰ যদি লাইচেন্স নাই তেন্তে আপোনালোক কোনো সাৰি নাযাব আপোনাৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাইচেন্স নথকা ফাৰ্মাচীৰ বিৰুদ্ধে লোৱা হ'ব বিহিত ব্যৱস্থা এই কথা স্পষ্টকৈ কোৱা হৈছে অবৈধ ফাৰ্মাচীৰ বিৰুদ্ধে অভিযান চলি থাকিব ঔষধ পৰিদৰ্শকৰ দলে ঔষধ পৰিদৰ্শকে স্পষ্টকৈ কৈছে যিসকলে অসমৰ ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে বহু ফাৰ্মাচী আছে বহু লোকে লাইচেন্স নথকাকৈ ফাৰ্মাচী চলাই থাকে গতিকে সেইসকল স্বত্বাধিকাৰী সাৱধান হওক কাৰণ অসম চৰকাৰ কঠোৰ হৈ পৰিছে অসম চৰকাৰে আপোনাৰ বিৰুদ্ধে ল'ব বিহিত ব্যৱস্থা কাৰণ আপুনি যদি লাইচেন্স নথকাকৈ ফাৰ্মাচী ব্যৱহাৰ কৰি আছে বা ফাৰ্মাচী আপোনালোকে চলাই আছে তেন্তে আপোনালোক সাৱধান হোৱাৰ সময় আহি পৰিল খুটখুৰৰ মাজতে অবৈধ ফাৰ্মাচীৰ বিৰুদ্ধে এতিয়া বৃহৎ অভিযান লাইচেন্স নথকা ফাৰ্মাচীয়ে চলিছে অভিযান অনুজ্ঞাপত্ৰবিহীন ফাৰ্মাচী চিল ঔষধ পৰিদৰ্শকৰ দলৰ ৰূপহীহাটৰ কাৱৈমাৰী আৰু লাইলুৰি অঞ্চলত এতিয়া এই বৃহৎ অভিযান দেখিবলৈ পোৱা গৈছে অভিযানৰ সময়তে ফাৰ্মাচী বন্ধ কৰি স্বত্বাধিকাৰীয়ে পলায়ন কৰিছে আৰু কেইবাখনো অবৈধ ফাৰ্মাচী বন্ধ কৰিছে ঔষধ পৰিদৰ্শকৰ দলটোৱে অসম চৰকাৰৰ নিৰ্দেশ মৰ্মে অবৈধ ফাৰ্মাচীৰ বিৰুদ্ধে অভিযান অব্যাহত থাকিব যেতিয়ালৈকে সম্পূৰ্ণৰূপে
হে অবৈধ ফার্মাসি সমূহ বন্ধ করা নহব লাইসেন্স নথকা ফার্মাসির বিরুদ্ধে লওয়া হব বিহিত ব্যবস্থা স্পষ্টকে কোয়া হয়েছে আর পুনর্বার সেই মন্তব্য শুনাব বিচারিছো আসলতে কি কৈছে বিহিত ব্যবস্থা কি লব হয় আমি আজি কাওয়েমারি অঞ্চলত আর আপনার লাইলুরি অঞ্চলত আমি অভিযান চলাইছো আর আমি যোনখিনি মেডিসিন প্রিমাইস সেইখানে আমি চাইছো তার এতিয়ালৈকে আমি চাই আছো আর বহুতকিখন দোকান বন্ধ করেছো আর তার বিধিগত ব্যবস্থাও লওয়া যাব লাইসেন্স প্রিমাইসও আমি বহুতখিনি ভিজিট করেছো তার যোনখিনি আমি পাইছো সেইখানে আমি অলরেডি রিপোর্ট করি এটা অব্যাহত থাকিব এটাতো কন্টিনিউয়াস প্রসেস এটা আগতেও চলি আসে ভবিষ্যতেও চলিব গতি সেইখিনিতো আমার ডিউটি আমার কর্তব্য গতি এইখানে করে রাখি মানে আচ্ছা কবিরাজর বছর আমি চাই আছো বার সেইখানে লই পেলে মই যেখানে বিধিগত ব্যবস্থা করব পৰা যায় সেইখানে নিশ্চয় করম সেইখানে মই নিশ্চয় ব্যবস্থা করম এই মন্তব্য আপনাদের স্পষ্টকে শুনবলে পাইছে গতি অবৈধ ফার্মাসি যদি কোনোবাই চলাই আছে সাবধান হোক কারণ আপনার বিরুদ্ধে বিহিত ব্যবস্থা গ্রহণ করব সরকার কঠোর হয়ে পড়েছে কঠোর পদক্ষেপ গ্রহণ করেছে আর ভিন্ন প্রান্ততে অভিযান চলিব সম্পূর্ণরূপে অবৈধ যে ফার্মাসি আছে সেই ফার্মাসি বন্ধ করব তার স্বত্বাধিকারীর বিরুদ্ধে বিহিত ব্যবস্থা গ্রহণ করব জানিপরা গেছে আর তার সমান্তরালক এলোপেথিক ঔষধ বিক্রি করা কবিরাজর বিরুদ্ধে অভিযান চলিব গতি কোনো হারি না যাব কোনো লোকে যদি অবৈধভাবে ফার্মাসি চলাই আছে অবৈধভাবে দরব বিক্রি করে আছে সেই লোকসকলের বিরুদ্ধে এটা সরকার কঠোর হয়ে পড়েছে আপনার শাস্তি দিব তার আপনার সেই ফার্মাসি সম্পূর্ণরূপে বন্ধ করে দিব সিল করে দিব।